আমাৰ পয়সত্তৰ পয়সত্তৰতম স্বাধীনতা দিৱস উপলক্ষত আমাৰ যি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আহ্বান মৰ্মে আমাৰ প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিব দিছিলে আমি সেয়ে আত্মসহায়ক গোটৰ জৰিয়তে আমাৰ এই কাৰ্যসূচীটো ৰূপায়ণ কৰিবৰ কাৰণে আগবাঢ়িছোঁ আমাৰ লগত এতিয়া আছে পাঁচ হাজাৰ নশ মহিলা জড়িত হৈ আছে আত্মসহায়ক গোট আছে চাৰিশ তিৰান্নব্বৈটা এই চাৰিশ তিৰান্নব্বৈটা আত্মসহায়ক গোটৰ আটাইখিনি মহিলাকে আমি প্ৰতি ঘৰৰ মানুহৰ ঘৰতে এখন এখন জাতীয় পতাকা উত্তোলন কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু ইতিমধ্যে আমাৰ এই জাতীয় পতাকা বনোৱা কাম প্ৰায়বোৰ আত্মসহায়ক গোটৰ মহিলাই কৰি আছে এতিয়ালৈকে আমাৰ প্ৰায় ডেৰশমান মহিলাই এই কামত জড়িত হৈ আছে আৰু এই অনুষ্ঠানৰ এই কামটোৰ লগতে আমাৰ মহিলাসকলে নিজে কিছু অৰ্থ উপাৰ্জন কৰিব পাৰিছে কাৰণ আমি এখন পতাকা বনোৱাৰ বিনিময়ত তেখেতসকলক অকণমান হ'লেও সাহাৰ্য আগবঢ়াব পাৰিছোঁ বিক্ৰী বাবে আমি দাম নিৰ্ধাৰণ কৰিছিলোঁ কিন্তু যিহেতুকে এতিয়া বৰ্তমান আমাৰ সুলভ মূল্যৰ দোকানত এটা নিৰ্ধাৰণ কৰি দিলে ষোল্ল টকা দামত এতিয়া আমি তাক লৈ আমি অলপমান পাজলত পৰিছোঁ কাৰণ আমি কাপোৰটো যেতিয়া আমাক কিনিবলগীয়া হ'ল তেতিয়া আচলতে বজাৰত আমি পোৱা নাছিলোঁ নোপোৱা কাৰণে আমি যথেষ্ট দামত আমি কাপোৰ চাপোৰ কিনিবলগীয়া হ'ল সেইকাৰণে আমি অকণমান পাজলত পৰিছোঁ আমি আমি দামেনে নিৰ্ধাৰণ কৰিছিলোঁ পঁচিছ টকা কিন্তু এতিয়া অকণমান সদস্যসকলৰ মানে যিহেতুকে আমি বাহিৰত ষোল্ল টকা দামতে পাম এতিয়া আকৌ আমাৰ পৰা ল'লে হয়তো আপত্তি কৰিব পাৰে এই বিষয়ে আমি অকণমান চিন্তা চিন্তাত পৰিবলগীয়া হৈছে আমাৰ এতিয়া প্ৰায় ওঠৰ ওঠৰ ঊনৈছ টকা আমাৰ পৰিছে গতিকে আকৌ এটা আহ্বান জনাইছিলে যে অকণমান আমাৰ যিহেতুকে আমি এই কাৰ্যসূচীটো হাতত লৈছোঁ আমাৰ যিটো অনুষ্ঠানে এই কাৰ্যসূচীটো কৰি আছোঁ যিটো অনুষ্ঠানে এইটো কাম কৰিছোঁ আমাৰ এই অনুষ্ঠানটোৰ প্ৰতি অকণমান হ'লেও এক টকা হ'লেও আমি ৰাহি হোৱাটো বিচাৰিছিলোঁ কিন্তু এতিয়া সময়ত কি হয় আমি সেইটো ক'ব নোৱাৰিম আমাৰ আমাৰ ফালৰ পৰা এটা আহ্বান জনাইছোঁ যে আমাৰ যিহেতুকে তেওঁলোকে ষোল্ল টকা দিলে আমাৰ ফালৰ আমাৰ এই কথাটোলৈ অকণমান যাতে তেওঁলোকে বিবেচনা কৰে খুবেই ভাল লাগিছে আমাৰ পতাকাখন বনাব পাই আমাৰ দেশৰ গৌৰৱ এইটো সেইটোৱে নিজ হাতে বনাব পাৰিছোঁ চৰকাৰৰ আহ্বানৰ সঁহাৰি জনাই এইখিনি কৰি আছোঁ আৰু এটাখিনি মহিলে কৰি আছোঁ